হাই ফ্ৰেণ্ডছ, মই আজি আহিছোঁ মৰিগাঁৱৰ পৰা 10 কিলোমিটাৰ নিলগৰ এটুকু ভিতৰুৱা গাঁও। নাম হ'ল লেলাবৰী বৰশী বন্ধা। যিহেতু আজি 5 নৱেম্বৰ সুধাকণ্ঠ ভূপেন হাজৰিকাৰ মৃত্যু বাৰ্ষিকী, গতিকে ময়ো ভাবিছোঁ যে আজি এইখন গাঁৱতে এজন প্ৰতিভাৱান ব্যক্তি লুকাই আছে, প্ৰতিভাশালী ব্যক্তি লুকাই আছে। যিহেতু বাঁহীৰ তেখেতৰ সুৰত সমগ্ৰ অঞ্চলটো এক সুৰৰিত যিটো মানে আনন্দৰ যিটো পৰিৱেশ, সেইটো পৰিৱেশ তেখেতে সৃষ্টি কৰি ৰাখিছে গোটেই গাঁওখনত। গতিকে আমি আজি তেখেতক বহু দিনৰ পৰা মই ভাবি আছিলোঁ যে এই বিষয়ে তেখেতৰ পৰা কিছু এটা ব্লগ বনাই যিহেতু তেখেতক আমি আগুৱাই নিবৰ চেষ্টা কৰিম। এই যি তেখেতৰ বাঁহীৰ সুৰ ভূপেন দাৰ সংগীতৰ জৰিয়তে তেখেতে যি এই অঞ্চলটোত এটি সুমধুৰ পৰিৱেশৰ সৃষ্টি কৰি ৰাখিছে। আমি তাক এখন এই যি মোৰ মাধ্যম, এই মাধ্যমৰ জৰিয়তে আমি অকণমান তেখেতক আগুৱাই নিব চেষ্টা কৰিম গাইজ। গতিকে আমি ব'লকচোন আজি সেই গাঁওখনলৈ যাওঁ। গাঁওখনত গৈ পেলাই সেই মানুহজনক লগ কৰি তেখেতৰ যি ভূপেন সংগীতৰ যি বাঁহীৰ সুৰখিনি আজি মোৰ যি ব্লগ, এই ব্লগৰ মাধ্যমেৰে মই দেখাব চেষ্টা কৰিম গাইজ। ব'লকচোন বাৰু। আমি দেখুৱাইছোঁ এই গাঁৱৰ প্ৰৱেশদ্বাৰৰ মূল তোৰণ ভাগ আমি দেখাইছোঁ। এয়া হ'ল বৰিবন্ধা আদৰ্শ গাঁৱলৈ আদৰিছোঁ। এইখন মূল তোৰণখন আমি দেখুৱাইছোঁ অকণমান। আমি আহি তেখেতৰ ঘৰৰ পদূলিমুখ পালোহি। তেখেত ইতিমধ্যে ৰৈ আছে, আমি দেখা পাইছোঁ। এইটোৱে হ'ল তেখেতৰ ঘৰ। ব'লক আপোনাৰ ঘৰলৈ আহিছোঁ, ব'লক। আমি অকণ দেখাইছোঁ তেখেতৰ ঘৰৰ পৰিৱেশটো। হয়, এতিয়া আপোনাৰ ওচৰলৈ আহিলোঁ। বহুত দিনৰ ভাবি আছিলোঁ আহিম বুলি। আজি আহিলোঁ। আজি যিহেতু 5 নৱেম্বৰ সুধাকণ্ঠৰ মৃত্যু বাৰ্ষিকী, গতিকে আপোনাৰ ওচৰলৈ আহিলোঁ। গতিকে আপোনাৰ লগতে আজি এটা অনুষ্ঠান কৰিম। গতিকে আপুনি আমাক এই অনুষ্ঠানটো আগুৱাই নিবৰ কাৰণে আপোনাৰ যি বাঁহীৰ মাধ্যম, বাঁহীৰ যি সুৰ, সেই সুৰেদি আজি আমাক এই অনুষ্ঠানটো আগবঢ়াই নিব বুলি আমি আশা ৰাখিলোঁ। গতিকে ব'লক আমি অনুষ্ঠানটো আগুৱাই নিওঁ গাইজ। আমি এতিয়া ভিতৰত সোমাইছোঁ, প্ৰৱেশ কৰিম। তেখেতে ভিতৰতে গোটেইখিনি ব্যৱস্থা কৰি ৰাখিছে। এয়া আমি তেখেতৰ ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ আৰু তেখেতৰ লগতে আজি যি ভূপেন দাৰ যি মৃত্যু বাৰ্ষিকী 5 নৱেম্বৰ, সেই উপলক্ষে মই আজি তেখেতৰ ওচৰলৈ আহিলোঁ। বহুদিনৰ পৰা যিহেতু তেখেতৰ মই কথা শুনি আছোঁ, তেখেতে এই অঞ্চলৰ এই গাঁৱৰ বিভিন্ন অনুষ্ঠানৰ লগত তেখেত জড়িত হৈ আছে আৰু বিভিন্ন অনুষ্ঠানৰ সৈতে এই গঞাগিৰিয়ে তেখেতক মাতে, নিমন্ত্ৰণ কৰে। তেখেতে যিটো এই বাঁহী বাদন কোনো গুৰুৰ লগত যোগাযোগ নকৰি বা গুৰুৰ সৈতে কোনো তেনেকুৱা নাই তেখেতে নিজৰে যিটো বিদ্যা, সেই বিদ্যাৰ জৰিয়তে তেখেতে আজি এইখিনিলৈকে পাইছেহি। গতিকে আজি তেখেতৰ ওচৰলৈ আহিলোঁ মই। তেখেতে যিহেতু আজি ভূপেন সংগীত খুব ধুনীয়াকৈ তেখেতে বাঁহীৰ সুৰত পৰিৱেশন কৰে, গতিকে মই তেখেতৰ পৰা আজি সেই বাঁহীৰ যি সুৰ, ভূপেন দাৰ যি গীত, সেই বাঁহীৰ মাতেৰে, বাঁহীৰ সুৰেৰে মই তেখেতৰ কণ্ঠৰ পৰা শুনিব বিচাৰোঁ। গতিকে আজি হয় কৰক।
যিহেতু তেখেতে প্ৰথম যিটো গীত বুকু হোম হোম কৰে এইটো আমাক শুনালে এতিয়া আমি তেখেতৰ পৰা 2 নম্বৰ গীতটো বাঁহীৰ যি সুৰ শুনিব বিচাৰোঁ আপুনি এতিয়া 2 নম্বৰত কি গাব আপোনাৰ গাম বুলি মই আশা কৰিছোঁ ও মোৰে ধাত্ৰী আই চৰণতে দিবা ঠাই ঠিক আছে আপুনি এইটো গাই শুনাওক আমাক আকৌ দেখুৱাইছোঁ এজন সাধাৰণ ব্যক্তিৰ অসাধাৰণ প্ৰতিভা যিহেতু এই অঞ্চলৰ পৰা টাউনৰ পৰা ভিতৰত এইখন গাঁও আমি যিখন গাঁৱত আহি মই আজি উপস্থিত হৈছোহি এইখন গাঁও হ'ল লেলাবৰী বৰশীবন্ধা গাঁও নগাঁৱৰ পৰা প্ৰায় 40 কিলোমিটাৰ আৰু মৰিগাঁও টাউনৰ পৰা প্ৰায় 10 কিলোমিটাৰ নিলগত এইখন গাঁৱতে ব্যক্তি তেখেত এই বাঁহী সুৰত আপোনালোকৰ আগতে দেখুৱাইছোঁ গাইজ গতিকে আপোনালোকে এইজন ব্যক্তিৰ যি প্ৰতিভা অকণ আগুৱাই নিবৰ কাৰণে আপোনালোকৰো অকণমান সহায় সহযোগিতাৰ প্ৰয়োজন গতিকে গাইজ মোৰ নাম মেশ্বনাথ হয় গাঁও হ'ল বৰিবন্ধা লেলাইবৰী হয় যদি ধৰক কাৰোবাৰ আনি ধৰক ঘৰত 2-এখন কাম কৰি দিওঁ আৰু ধৰক এই যে বাঁহ বেতৰ কাম কৰোঁ অলপ হয় কাম কৰি তেনেকৈ পৰিয়াল জোপোহাৰ হাবিত বাঘ লুকাই থাকে ঠিক তেনেদৰে এখন ভিতৰুৱা গাঁৱৰ এই গাঁৱত এইজন ব্যক্তিৰ যি প্ৰতিভা লুকাই আছে গাইজ আমি সকলোৱে মিলি এই ব্যক্তিজনক আমি আগুৱাই নিবলৈ চেষ্টা কৰোঁ আহকচোন গাইজ আজিলৈ মই ভিডিঅ'টো এইখিনিতে সামৰিলোঁ ধন্যবাদ